নমস্কাৰ বন্ধুসকল আজি আৰু এটা আনবক্সিং ভিডিও দেখাম যেটো স্মার্ট ওয়াচ অর্ডার করেছিল মই এটো আইছে ফ্লিপকার্টত স্মার্ট ওয়াচ বিগ বিলিয়ন ডেয়ার্স সেলত মই অর্ডার করেছিল এটো কিমান টকাত অর্ডার কৰিছো আৰু কোনটো কোম্পানীৰ হয় এটো ভিডিওৰ মাজত গম পাব আপোনালোকে ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই থাকিব আনবক্সিং কৰা আছে মই আকৌ দেখুৱাইছো তথাপি এইটো আনবক্সিং কৰাৰ পিছত এটা মাছ পৰা ঘড়ীটো এইটো এনেকুৱা আছে আৰু এইটো হৈছে আমাৰ বিলটো এইটো মই সাইডত ৰাখি দিছো তাৰ পিছত ইয়াতে fitshot কোম্পানীৰ পৰা আহিছে এইটো AMOLED কলিং স্মার্ট ওয়াচ ইয়াতে স্পেসিফিকেশন দিয়া আছে AMOLED ডিসপ্লে হয় 1.8 ইঞ্চি ব্লুটুথ কলিং কৰি থাকিব আৰু 96% স্ক্রিন টু বডি ৰেশিও আছে ইয়াত বেজললেস এক্সপেৰিয়েন্স পাব আপোনালোকে সাইটে দি যেটো বেজল থাকে প্লাস স্পোর্টস মোড পাব 100 প্লাস আপোনালোকে খেল ধেমালিৰ যেটো স্পোর্টসৰ কি হয় তো এনেকে খোলা যাব খোলাৰ পিছত এটা এটা পুৰা ধুনিয়াকে জিলিকি মেলিকি কৰি আছে ভালে লাগিছে বস্তুটো এইটো পুৰা কি হয় ইয়াতে স্পেসিফিকেশন খিনি দিয়া আছে এইটো সিল আছে এটা সিল আছিল এইটো আনবক্সিং কৰি দিয়াৰ পিছত সেইটো খুলি দিছিল ইয়াতে মই তথাপি আপোনালোকক ইয়াত খুলি দেখাই আছো ইয়াতে এনেকে বস্তুটো ওলাই দিয়াৰ পিছত ইয়াতে ঘড়ীটো আহি যাব ঘড়ীটো খোলাৰ পিছত এইটো ঘড়ী এইটো চাৱাৰ বক্সত কি আছে এইটো হল আপোনালোকৰ চাৰ্জাৰ হয় এইটো ম্যাগনেটিক হয় এইটো পিছত এনেকে লগাই দিলে হৈ গল কেবলটো দিয়া হতে চাৰ্জাৰ নিদিয়ে এইটো ৰাখিছো সাইডত ৰাখিছো আৰু এইটো হল আপোনাৰ চাগে ওয়াৰেন্টি কাৰ্ড চাট হ'ব লাগে খোলা নাই স্ক্রিন ডিজিটাল ম্যানুয়াল কার্ড এটা স্ক্রিন কৰিলে ডিজিটালে আপোনালোকে ম্যানুয়াল যিখিনি হয় কিনে বুকলেটটো দিয়া নাই এটো স্ক্রিন কৰাৰ পিছত আপোনালোকে ওয়েবসাইটত গৈ পেলাই কেনেকৈ ইউজ কৰিব লাগে হেতৰ বিষয়ে জানিব পাৰিব আগতে দিছিল ধৰক হল আপোনাৰ ৰেজিস্টাৰ ওয়াৰেন্টি এটো কি কৰিলে ওয়াৰেন্টি পাই যাব আপুনি স্ক্রিন কৰি ওয়েবসাইটত ওয়াৰেন্টি ৰেজিস্টাৰ কৰিব লাগিব সো এখিনি মই ৰাখিছো সাইটতে এটো মই সাইটত ৰাখিছো এতিয়া আহিছো মই মেইন ওয়াচটো লৈকে এটো ঘড়ীটো ওয়াচ এটো ইয়াতে ব্র্যান্ডিং কৰি আছে fitshot ঘড়ীটোৰ কোৱালিটি ভালে আছে ইয়া নহয় স্মুথ হয় আৰু ইয়াতে ধৰক বেলেগ কোম্পানী বেলেগ ব্লু কালাৰৰ কিবা কিবি সেন্সৰ লগাই এটোত আপোনালোকে ৰেড কালাৰৰ সেন্সৰ পাব ৰেড সেন্সৰ আৰু এটো প্ৰেছ কৰিলে অন হৈ যাব মই অন কৰি আছো একদম পটকে অন হৈ গল আৰু ইয়াৰ পৰা এনেকে দিলে এটো এটা মেনু খুলি যাব এটো তলত ক্লিক কৰাৰ পিছত এটো মেনু আহি যাব মেনু হোৱাৰ পিছত এটা আপোনালোকে পাব ওয়ার্কআউট হার্ট রেট অ্যাক্টিভিটি ফোন SpO2 ব্রিথিং স্ট্রেস AI ভয়েস গুগল লর AI ভয়েস এটো কাম কৰে আৰু ইয়াতে গেম আছে ইমোশন ক্যামেরা মিউজিক স্লিপ মনিটৰিং এলাৰ্ম ওয়েদাৰ আৰু ফাইন্ড ফোনটো আপোনালোকে ক'ত আছে আপোনালোকে ইয়াৰ পৰা ক্লিক কৰিলে ফোনটোৰ ফাইন্ড মাই ফোন ক্লিক কৰিব আৰু মোৰত যোৱাৰ পিছত ইয়াতে আপোনালোকে টচ পাব টচ আৰু ইয়াতে ক্যালকুলেটৰ দিয়া আছে ধুনীয়া এটা ফিচাৰ দিয়া আছে ক্যালকুলেটৰ আৰু ওয়ার্ল্ড ক্লক গোটেই দেখৰে মানে পৃথিৱীখনৰ ক্লক ঘড়ীটো আপোনালোকে ইয়াতে পাই যাব আৰু টাইমাৰ দিয়া আছে আৰু ডায়াল এইটো
এইটো দি আছোঁ এইটো এনেকৈ হয় এইটো তেনেকৈ টাচ কৰিলেও চাগে হয় এইটো হৈছে আৰু এইটো দিব পাৰে আপোনালোকে আৰু টাচ কৰিলে অলপখিনি টাইম ধৰি ৰাখিব লাগে তাৰপিছত চেঞ্জ হৈ থাকে এইটো বেলেগ বেলেগকৈ চেঞ্জ হৈ থাকে আৰু ইফালে কৰিলে এইটো স্পৰ্টছৰ কি হয় বিনি হয় আৰু এইটো হাৰ্ট ৰেটৰ কাৰণে এইটো ব্লিংক কৰি আছে এনেকৈ ধুনীয়াকৈ পিন্ধিব কৈছে নহ'লে নিপিন্ধিলে এইটো কি নকৰে মই আপোনালোকক বেলেগ ভিডিঅ'ত দেখাই দিম আৰু এইটো হ'ল স্লিপ মনিটৰিং আৰু এইটো হ'ল আপোনালোকক কৈছোঁ ন ৰেড কি পায় সেন্সৰটো এইটো ৰেড সেন্সৰ বুলি লগাইছে ইয়াতে মেনশ্যন কৰা হৈছে চ' এইটো চাব এইটো ৰেড সেন্সৰ এইটো সিহঁতে দুটা সেন্সৰে ইউজ কৰিছে চাগে সিহঁতে এটা হ'ল এইটো গ্ৰীণ কালাৰৰ হয় গ্ৰীণ কালাৰৰ সেন্সৰ আৰু এইটো লগাইছে ৰেড কালাৰৰ সেন্সৰ চ' ভালে লাগিছে মোৰ এইটো বেয়া লগা নাই এইটো মিউজিক কণ্ট্ৰলৰ কাৰণে ইয়াতে ভলিউম আপ ডাউন কৰিবৰ কাৰণে এইটো ভলিউমৰ কাৰণে দিছে আৰু ইয়াতে এড কৰিব পাৰিব আপোনালোকে ৱেডাৰ আৰু ষ্টেজটো ইয়াতে এড কৰি ল'ব পাৰে আৰু এইটো কৰি দিলে বেক হৈ যাব আৰু এইটোত দিলে আপোনালোকৰ ৰেষ্ট ৱেক আপ আৰু বেলেগ বেলেগ ফেচেছখিনি এতিয়া পাই যাব আপোনালোকৰ মোবাইলত যোনটো স্ক্ৰীন থাকে ডিছপ্লে থাকে সেইটো ডিছপ্লেৰ নিচিনা এইটো ডিছপ্লে হয় আৰু ভাল লাগিছে মোৰ ডিছপ্লেটো কোৱালিটি বহুত ভাল হয় আৰু ওপৰৰ পৰা ইয়াতে কি কৰি দিলে ব্ৰাইটনেছটো কম বেছি কৰিব পাৰি সেইটো ফুল ব্ৰাইটনেছত আছে এতিয়া আৰু ইয়াতকৈ কমাই যাব কমি গৈছে অলপ কমাই দি আছোঁ নহ'লে ভিডিঅ'ত দেখা নাযাব ইয়াতে ছেটিংছ দি আছে এইটো ছেটিংছত দিলে এইটো অলৱেজ অন ডিছপ্লেত ইয়াতে আপোনালোকে মুড চেঞ্জ কৰিব পাৰে এইটো এটা ষ্টাইলৰ আৰু এইটো এটা ষ্টাইলৰ মই এইটো এটা ষ্টাইলত দি আছোঁ চাওঁ অলৱেজ অন ডিছপ্লে অন হয়নে নাই কেতিয়াবা অন হয় অলপ টাইম লাগিব চাগে চ' চাওঁ কেনেকৈ হয় এয়া অন হৈ আছে এইটো অলৱেজ অন ডিছপ্লে আৰু ৰেষ্ট টু ৱেক আপ এইটো হৈ গৈছে আপোনাৰ হাতত পিন্ধাৰ পিছত ধৰক এনেকৈ পিন্ধি থকাৰ পিছত আপোনালোকে টাইম দেখিব লাগে এনেকৈ দিলে আপোনালোকে এইটো অন হৈ যাব আৰু নহ'লেতো অলৱেজ অন ডিছপ্লে অন কৰাই আছে এইটো নহ'লে আপোনালোকৰ এইটো টাইমটো দেখাই থাকিব এনেকৈ সকলো সময়খিনিত আৰু এইটো এমোলেড ডিছপ্লে হয় আপোনালোকে চিন্তা কৰিবলগীয়া একো নাই বেটাৰীটো সিমান ডেমেজ নহয় এইটো কি নহয় বেটাৰীটো কমহে কি হ'ব ব্লেকখিনি ব্লেক হৈ থাকিব এইটোখিনিত বেটাৰী ডিছক্ৰিজ নহয় আৰু মূৰত গ'লে এইটো আপোনালোকে দেখাই দিলোঁ মই এইটো কেলকুলেটাৰ পাব এইটো বহুতখিনি বস্তু আছে এইটো স্মুথ হয় বহুত স্মুথ হয় ভালে লাগিছে মোৰ বহুত ভাল লাগিছে বস্তু আৰু মেনু ষ্টাইলটো আপোনালোকে তিনিটা ষ্টাইল পাব এইটো এটা ষ্টাইলত পাব এইটো এনেকৈ ষ্টাইল এটা আছে আৰু এটা ষ্টাইল আছে আপোনালোকৰ মেনু ষ্টাইল 2 নম্বৰটো দিয়া আছিলে 3 নম্বৰটো দি আছোঁ মই গোটেইখিনি চাগে একটা কৰি এইটো হানিকম ডিজাইন টাইপৰ এপল ৱাটছত যে থাকে তেনেকুৱা ধৰণৰ থাকে এইটো মই লাইক নকৰোঁ এইটো মই মেনু ষ্টাইলটো 1 নম্বৰ নহ'লে 2 নম্বৰত ৰাখিম মই 2 নম্বৰতে ৰাখিছোঁ মোৰ এইটোৱে ভাল লাগিছে মোবাইল টাইপৰ হয় এনেকুৱা আৰু এইটো আপোনালোকে নিজে কাষ্টমাইজ কৰিব ল'ব পাৰে এইটো জেনেৰেলি এটা ৱাটছত এইটো কিহে থাকে এইটো ঘূৰাই দিলে আপোনালোকে অইল পেপাৰটো চেঞ্জ হয় বহুত ধুনীয়া মজা লাগিছে আৰু এইটো চাউণ্ডটো হয় এইটো ঘূৰাৰ পিছত এইটো মজাকৈ চাউণ্ডটো হৈ আছে চাব নিশ্চয় শুনা পাইছে চাগে চাউণ্ডটো
ফুট ফুট কৰি চাউণ্ডটো হৈ আছে, এইটো ঘূৰাই দিলে চাউণ্ডটো হৈ যায়। আৰু এইটো লাইভ ৱাল পেপাৰ, এইটো ভাল লাগিছে, এইটো মজা। এইটো দিলে এইটো বুটাম এটা আছে, এইটো আপোনালোকে নিজে ইচ্ছামতে কাষ্টমাইজ কৰি ল'ব পাৰে। আপোনালোকৰ যোনটো ফিচাৰ্ছ সদায় লাগি থাকে এইটো টিপিলে আপোনালোকে সেইটো ফিচাৰ্ছত যাব পাৰিব। আৰু এইটো মই ওচৰত লগাই থ'ম, ভাল লাগিছে। চাওক এনেকৈ ব্লিংকিং কৰি আছে। লাইভ ৱাল পেপাৰ এইটো লগাব পাৰি। আৰু ঘড়ীৰ এইটো টাইমটো এনেকৈ অলৱেজ অন ডিছপ্লেত এইটো এনেকৈ আহি থাকিব। আপোনালোকে পাৰিলে এনে চেঞ্জ কৰিব পাৰে, আপোনালোকে বেলেগটোত দিব পাৰে, বেলেগ অলৱেজ অন ডিছপ্লেত যাব। যোৱাৰ পিছত এইটো দুটা ষ্টাইল দিয়া আছে, এইটো অ'কে কৰি ইয়াতে আহি যাব। তাৰপিছত আপোনালোকে এইটো অকল টাইমটোহে দেখাব, আৰু ওপৰত চাগে বেলেগ কিবা কিবি দেখাব পাৰে। ধুনীয়া, ভাল লাগিছে। চ' যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে বা যদি এইটো ৱাটছৰ বেলেগ আৰু ৰিভিউ লাগে, আপোনালোকে মোক কমেণ্ট কৰিব পাৰে ভিডিঅ'ত। মই বেলেগ যোনটো বিষয়ৰ ওপৰত আপোনালোকে ভিডিঅ' বিচাৰে সেইটো বিষয়ত মই ভিডিঅ' বনাই দিম। নিশ্চয় আপোনালোকে ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব। চ' এইটো চাওক অলৱেজ অন ডিছপ্লেত এইটো এনেকৈ জ্বলি থাকে। টেষ্টটো একেবাৰে পূৰা চেঞ্চিটিভ হয়, অলপ কি লাগিলে এইটো আহি গ'ল। এইটো আপোনালোকৰ বাহিৰত গ'লে মানে ধুনীয়া বেলেগ এটা ইমপ্ৰেশ্যন আহি যাব, এইটো এনেকৈ জ্বলি থাকিব। আপোনালোকে চিন্তা কৰিবলগীয়া একো নাই যে বেটাৰীটো কিমান ড্ৰেইন হ'ব। এইটো এমোলেড ডিছপ্লে হয়, আপোনালোকে এইখিনি যিখিনি জ্বলি আছে সেইখিনিহে বেটাৰীটো ডেমেজ হৈ আছে আৰু বেটাৰীটো গৈ আছে। আৰু এইখিনি যিখিনি আছে, এইফালে যিখিনি আছে এইটো ডিছপ্লে অফহে হৈ আছে, অকল এইখিনিহে জ্বলি আছে, এইখিনিৰ বেটাৰীহে ড্ৰেইন হ'ব। চ' চিন্তা কৰিবলৈ একো নাই। আৰু বেটাৰী বেকআপটো সেইটো আপোনালোকৰ 7 দিনৰ পৰা 7 days বুলি লিখা আছে। 7 দিন লিখা আছে যদি ধৰক 4-5 দিনটো এনে চলি যাব। আপোনালোকে এইটোৰ পৰা ব্লুটুথ কলিঙো কৰিব পাৰে, আপোনালোকে ব্লুটুথ কলিং কৰিব পাৰে, ইয়াৰ পৰা কথা পাতিব পাৰে। এইটো ইয়াতে কি আছে, মাইকটো দিয়া আছে আৰু এইটো চাইডত স্পীকাৰ দিয়া আছে। আৰু ইয়াৰ পৰা আপোনালোকে চঙো শুনিব পাৰে, গান শুনিব পাৰি। ইয়াতে মোবাইলৰ গানটো ইয়াতে বাজিব, ধুনীয়াকৈ বাজি যায়। চ' এইবিলাক যদি ভিডিঅ' আপোনালোকক লাগে, কেনেকৈ গান বজাব লাগে বা কেনেকৈ কানেক্ট কৰিব লাগে, সেইবিলাক ভিডিঅ' যদি আপোনালোকে বিচাৰিছে তেনেহ'লে কমেণ্ট কৰিব, মই নিশ্চয় এইটো ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। চ' থেংক ইউ ছ' মাছ। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' থেংক ইউ।